দৰ্শক আজি এটা নতুন ৰেচিপি লৈ আনিছোঁ মচন্দৰীৰ চাটনি বহুত টেষ্টি হয় আৰু যদি খাই পোৱা নাই তেনেহ'লে ট্ৰাই কৰি চাব তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ আহক মই ইয়াতে মচন্দৰী লৈ লৈছোঁ আৰু মচুন্দৰীখিনি বজাৰৰ পৰা অনা গৈছে আধাখিনিতো বাৰু খালোঁ এইখিনি আধা পকি গৈছে লাষ্ট এইখিনি কোনো কথা নাই এইখিনি বনাব পৰা যাব জলকীয়া লৈছোঁ মই কেইটামান সোৱাদ অনুসৰি ল'ব আপোনালোকে আদা নহৰুৰ পেষ্ট আৰু এটা বিলাহী কেৰাহী এখন বহাই দিছোঁ ইয়াতে তেল গৰম হোৱাৰ পাছত মই আদা নহৰু আৰু জলকীয়াখিনি দি দিছোঁ বিলাহী দিছোঁ আৰু ইয়াতে সোৱাদ অনুসৰি নিমখ দি দিছোঁ হালধি অলপমান দিছোঁ ইয়াতে কোনো ধৰণৰ মছলা ব্যৱহাৰ নকৰোঁ মই এইখিনি অলপমান ভাজি লোৱাৰ পাছত মই ইয়াতে মচন্দৰীখিনি দি ঢাকনি মাৰি দিম দুই মিনিটমান ঢাকি থৈ দিয়াৰ পাছতে মচন্দৰিখিনি মজি গৈছে আৰু এতিয়া মই এইখিনি ভালদৰে মিক্স কৰি লওঁ অলপমান সময় ভাজি ল'ম এইটো চাটনি হৈ গৈছে ইমান সময় নালাগে আৰু এতিয়া নমাই লৈছোঁ কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব লগতে আপুনি ছাবস্ক্ৰাইব কৰি দিব যদি মোৰ চেনেলত নতুন হয় আৰু কাষত থকা বেলাইকণটো দবাই দিব যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকে তেন্তে আজিলৈ আহিছোঁ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম ধন্যবাদ